শ্ৰদ্ধাৰ সাংবাদিক বন্ধুসকল, এইকেইদিন এটা ভুৱা আৰু অবান্তৰ বাতৰি প্ৰকাশ কৰি এটা তথাকথিত দিল্লীস্থ সংবাদ মাধ্যম আৰু গুৱাহাটীস্থ এটা পৰ্টেলে পৰিৱেশটো নষ্ট কৰিব বিচৰা আমাৰ পৰিলক্ষিত হৈছে। মই ইতিমধ্যে এই বিষয়ে স্পষ্টীকৰণ দিছিলোঁ। আজি পুনৰ ক'বলৈকে আপোনালোকৰ আগত আৰম্ভ কৰিছোঁ। সাংবাদিক বন্ধুসকল, আমি সকলোৱে জানো যেতিয়া COVID-19 আৰম্ভ হৈছিলে, পৃথিৱীৰ ক'তো COVID-19ক কেনেকৈ কণ্ট্ৰল কৰা হ'ব, কেনেকৈ ইয়াৰ মুখামুখি কৰা হ'ব বা কেনেকৈ মোকাবিলা কৰা হ'ব, কি ট্ৰিটমেণ্ট লোৱা হ'ব, এই বিষয়ে সকলো অজ্ঞাত আছিল। কোনোবাই ক'ৰবাত লকডাউন দিছিল, কোনোবাই ক'ৰবাত মেলেৰিয়াৰ ঔষধ খুৱাইছিল, কোনোবাই অন্য দৰৱ খুৱাইছিল। গোটেই পৰিৱেশটো পৃথিৱীখন মুঠতে বেয়া আছিল আৰু সমগ্ৰ পৃথিৱী অচলা অৱস্থাৰ দিশে গতি কৰিছিল। সেইখিনি সময়ত কোৱা হ'ল যে যদি কোনোবা পেচেণ্টক, কোনোবা COVID-19 ৰোগত আক্ৰান্ত পেচেণ্টক ডক্টৰে ট্ৰিটমেণ্ট কৰিব লাগে, কাৰণ তেতিয়ালৈকে ভেকচিনো লোৱা নাছিলে, তেতিয়া PPE কিট ব্যৱহাৰ কৰিহে ডক্টৰগৰাকী বা নাৰ্ছগৰাকী পেচেণ্টজনৰ ওচৰলৈকে যাব লাগিব। আজি আপোনালোকে কোনোবাই সেইখিনি সময়ত PPE কিট কোনোবাই শব্দটো বুজিছিলে? মই অসমৰ মানুহক অনুৰোধ কৰিছোঁ বা মই বিনয়েৰে কৈছোঁ, সেইখিনি সময়ত PPE কিট শব্দটো কোনোবাই বুজিছিল নেকি? সেইখিনি সময়ত PPE কিট শব্দটো কোনো বুজা নাছিলে। আমাৰ ডিপাৰ্টমেণ্টত বা হেল্থ বিভাগত বা চৰকাৰত হাফ PPE কিট আছিলে। কিছুমান বেমাৰ ট্ৰিটমেণ্ট কৰিবলৈ হ'লে হাফ PPE কিট পিন্ধিছিলে। কিন্তু ডক্টৰে বা স্পেচিয়েলিষ্টসকলে কৈছিলে যদি COVID-19ৰ মোকাবিলা কৰিব লগা হয়, COVID-19ৰ পেচেণ্টৰ ট্ৰিটমেণ্ট কৰিব লগা হয়, তেতিয়া ফুল প্ৰটেকশ্যন লাগিব, হাফ PPE কিটে নহ'ব। গতিকে সমগ্ৰ পৃথিৱীখনতেই PPE কিটৰ নামত হাহাকাৰ হ'ল। ভাৰতবৰ্ষই সেইখিনি সময়ত PPE কিট বনোৱাই নাছিলে। গতিকে PPE কিট যদি কোনোবাই 10টাও দিছিলে, কোনোবাই 15টাও দিছিলে, কোনোবাই 50টাও দিছিলে, প্ৰত্যেক চৰকাৰে ল'বলৈকে বাধ্য আছিল। আৰু সেইখিনি সময়ত যিহেতু এইটো এটা এমাৰ্জেঞ্চি চিটুৱেশ্যন আছিলে, আমি নেচাৰেল কেলেমিটি হ'লে বা এমাৰ্জেঞ্চি চিটুৱেশ্যন হ'লে আমি কি কৰোঁ, ফুল নিয়ম কানুন পালন কৰি, মানে টেণ্ডাৰ প্ৰচেছ কৰি আমি বস্তু কোনো গভৰ্ণমেণ্টে প্ৰকুৱাৰ কৰিব নোৱাৰোঁ। গতিকে সেইখিনি সময়ত কেবিনেটৰ ডিচিশ্যন আছিলে যে এখন স্পেচিয়েলিষ্টৰে কমিটি বনাই এই COVID-19 বেমাৰৰ লগত যিখিনি বস্তু জড়িত, বেমাৰৰ মোকাবিলা কৰিবলৈ যিখিনি বস্তু কিনিব লাগে, সেই কমিটিখনে যদি অনুমোদন দিয়ে কিনিব পৰা যাব নমিনেশ্যন বেচিছত। আৰু সেই অনুসাৰে আমি সেইখিনি সময়ত ময়ো ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী আছিলোঁ, সেইখিনি সময়ত আমি 35খন ফাৰ্মক PPE কিটৰ কাৰণে অৰ্ডাৰ কৰিছিলোঁ। এখন নহয়, দুখন নহয়, 35খন ফাৰ্মক আমি PPE কিটৰ কাৰণে নমিনেশ্যন বেচিছত আমি অনুমোদন কৰিছিলোঁ। কোনোবাই দিব পাৰিছিল, কোনোবাই দিব নোৱাৰিছিল। নোৱাৰাবিলাকক আমি কেঞ্চেল কৰিছিলোঁ। তাৰপাছত 9খন ফাৰ্মক আমি চেনিটাইজাৰৰ অৰ্ডাৰ কৰিছিলোঁ। আজি আপোনালোকে কওক, এই মুহূৰ্তত মই কি নাজানো, সেইখিনি সময়ত অসমত এটা বা দুটা চেনিটাইজাৰ বনোৱা ফেক্টৰীৰ বাহিৰে কোনো ফেক্টৰী নাছিলে। আপোনালোকে মোক কওক, কোনোবা আজিৰ পৰা 2 বছৰ আগত হেণ্ড চেনিটাইজাৰ বনোৱা ফেক্টৰী অসমত ক'ৰবাত আছিল নেকি? এটা বা দুটা আছিল। গতিকে সেইকেইটাক আমি দিবলৈ বাধ্য হৈছিলোঁ। মুঠতে 9টাক আমি হেণ্ড চেনিটাইজাৰৰ কামৰ অৰ্ডাৰ কৰিছিলোঁ। আৰু এতিয়া যিখন ফাৰ্মৰ কথা এই তথাকথিত ভুৱা বাতৰি প্ৰচাৰ কৰি ইনফেমাছ হোৱা, ভুৱা বাতৰি প্ৰচাৰ কৰি ইনফেমাছ হোৱা ৱেৰ নামৰ পৰ্টেলে কম নে অনলাইন মেগাজিনে কম, হোৱাট এভাৰ, আৰু তাৰ লগত লগ লগা অসমৰ এটা তথাকথিত পৰ্টেলে যিখন ফাৰ্মৰ কথা কৈছে সেইখন ফাৰ্মে মাত্ৰ 85 লাখ টকাৰহে কাম সেইখিনি সময়ত পাইছিলে। তেওঁলোকে মিছা বাতৰি প্ৰকাশ কৰে। COVID-19 ৰিলেটেড কামৰ লগত সেই ফাৰ্মখনে মাত্ৰ 85 লাখ টকাৰ কাম পাইছিলে। গতিকে ভুৱা বাতৰি প্ৰকাশ নকৰিবলৈ মই সকলো সংশ্লিষ্টক অনুৰোধ কৰিছোঁ। তাৰপাছত আৰু এটা কথা আপোনালোকক মই ক'ব খুজিছোঁ, CSR, কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটিছ,
সেই কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি যেতিয়া কৰে আমি সকলোকে ধন্যবাদ দিওঁ মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ পৰা কোনো ধৰণৰ এই PPE কিট বা COVID-19 লগত জড়িত কোনো ধৰণৰ বস্তু সামগ্ৰী যোগান ধৰা নাছিলে সেইখিনি সময়ত এনেকুৱা এটা পৰিৱেশ আছিলে দিল্লী গভৰ্ণমেণ্টে PPE কিট ট্ৰেন্সপৰ্টেশ্যন বেন কৰি দিছিলে কৰ্ণাটকা গভৰ্ণমেণ্টে PPE কিট ট্ৰেন্সপৰ্টেশ্যন বন্ধ কৰি দিছিলে মানে য'ত অলপ চলপ মই একদম প্ৰথম অৱস্থাৰ কথা কৈছোঁ ফাৰ্ষ্ট লকডাউনৰ কথা কৈ আছোঁ যিখিনি সময়ত অলপ ক'ৰবাত যদি পাইছিলে সেইখিনি সময়ততো বনোৱাই নাছিল ভাৰতবৰ্ষত PPE কিট নাছিলে ক'ৰবাত যদি অলপ ওলাই আছিলে তেতিয়া কি কৰিছিলে তেতিয়া বাকী ৰাজ্যবিলাকে তাৰ ট্ৰেন্সপৰ্টেশ্যন বন্ধ কৰি দিছিলে কিয় বন্ধ কৰি দিছিল তেওঁলোককে লাগে গতিকে কোনোবাই যদি CSRও কৰিব তেতিয়া এটা গভৰ্ণমেণ্ট অৰ্ডাৰ লাগিছিলে কিন্তু মই আকৌ কওঁ মুখ্যমন্ত্ৰী পৰিয়ালে 1 টকা PPE কিটৰ নামত লোৱা নাই এয়া অবান্তৰ মনে সজা আৰু কল্পনাপ্ৰসূত আৰু আকৌ কৈছোঁ এই গোটেই নিউজটো দুষ্ট প্ৰকৃতিৰ আৰু এটা মই আকৌ কৈছোঁ সেইদিনাখনো মই কৈছিলোঁ গভৰ্ণমেণ্ট এক্সেকাৰৰ পৰা যেতিয়া এটকাও কোনো ওলাই লৈ নাযায় সেইটো কেলেংকাৰী হ'বই নোৱাৰে যদি শ্বৰ্ট ছাপ্লাই কৰিছে যদি ছাপ্লাই কৰাই নাই যদি বেয়া বস্তু ছাপ্লাই কৰিছে আৰু পইচা উলিয়াই লৈ গুচি গৈছে তেতিয়াহে এইটো স্কেণ্ডেল হয় গতিকে মই আপোনালোকৰ জ্ঞাতাৰ্থে এইখিনি জনালোঁ আৰু এটা কথা মই উপলব্ধি কৰিছোঁ আজি অসমৰ সন্মানীয় সংবাদ মাধ্যমকো এই পাবত গজা পৰ্টেলটোৱে আপোনালোককো কাঠগড়াত থিয় কৰাইছে তেওঁলোকে সঁচাই মিছাই নিউজ কৰিব আৰু সেই নিউজ আপোনালোকে কিয় নকৰিব তাক লৈ আপোনালোকৰ বিৰুদ্ধেও খোজচাৰ হোৱা পৰিলক্ষিত হৈছে অসমৰ সংবাদ মাধ্যমৰ কাৰণে ক্ষতিকাৰক আৰু এটা মই অনুৰোধ কৰিব খুজিছোঁ সেই দুটা পাৰ্টিকুলাৰ অৰ্গেনাইজেশ্যনক সংবাদ মাধ্যম বুলি কম নে নকম মোৰ দ্বিধাগ্ৰস্ততা আছে সেই অৰ্গেনাইজেশ্যন দুটাক মই অনুৰোধ কৰিছোঁ সেইখিনি সময়ত ভাৰতবৰ্ষৰ পৰা বিচ্ছিন্ন হৈ যোৱা নৰ্থ ইষ্টৰ অন্য ৰাজ্যৰ PPE কিটৰ দাম কিমান আছিলে আৰু অসমৰ দাম কিমান আছিলে তেতিয়াই কথা গোটেইখিনি দুধ কা দুধ পানী কা পানী হৈ যাব থ্যাংক ইউ কাৰ্বি আংলঙৰ ইলেকশ্যনৰ 26টা জিকিম আমাৰ তাতে কোনো প্ৰতিদ্বন্দ্বিতাই নাই মানুহৰ যিটো আমাৰ মিটিঙত সমাগম দেখিছোঁ প্ৰত্যেক দিনাই কংগ্ৰেছ দল অন্য দলৰ প্ৰত্যেক দিনাইতো কেইবাশ বুলি ক'ম মই প্ৰত্যেক দিনাই 200 300 400 মানুহে বিজেপিত যোগদান কৰি আছে গতিকে মই কনফিডেণ্ট যে আমি এই নিৰ্বাচনটোত 26টাত জিকিম কংগ্ৰেছ দলটো এতিয়া শক্তিহীন ৰাজীৱ ভৱনত যদি কবিতা লিখি ৰাজীৱ ভৱনত যদি প্ৰেছ মিট কৰিয়ে দল শক্তিশালী কৰিম বুলি ভাবে এই দল শক্তিশালী নহয় আৰু তাতকৈ ডাঙৰ কথা তেওঁলোকে কেম্পেইন কৰিবলৈ ভয়ে যায় কিয় ভয়ে যায় আপোনালোকেতো সকলোৱে দেখি আছে যে টিকট বিক্ৰীৰ নামত হুলস্থুল হয় টিকেট বিক্ৰী কৰা বুলি অভিযোগ সকলোৱে তোলে MLAও তোলে ৰাজ্যসভাতো হয় বা এনেকৈ কাউন্সিলৰ ইলেকশ্যনতো হয় এতিয়া তেওঁলোকে তালৈ যাবলৈ ভয় খায় যদি পইচা লৈছে যাবলৈতো ভয় খাবই এতিয়া কেম্পেইন কৰিবলৈ কোনো নাযায় গতিকে তেখেতলোকৰ অৱস্থা এই মুহূৰ্তত ভাল নহয় সকলোৱে জানে আপুনি চাব সেই পাৰ্টিকুলাৰ ফাৰ্মখনৰ কথা চাব অকল 85 লাখ টকাৰ কাম পাইছিলে আপোনাক মই অনুৰোধ কৰিছোঁ আপুনি গৈ চাব সেই ফাৰ্মখনে কোভিডত অকল 85 লাখ টকাৰে চেনিটাইজাৰৰ কাম পাইছিলে আৰু সেইখনক লৈ খুব বেছি 2টা বা 3টাহে চেনিটাইজাৰৰ ফেক্টৰী অসমত আছিলে সেই মুহূৰ্তত হ'ব চাওক বিজেপিৰ ভিতৰৰ কথা তেওঁৰ কি মতলব তেওঁ নিজে ইলেকশ্যন জিকক সেইটোহে মতলব কৰিব লাগে বিজেপি এটা অত্যন্ত সুশৃংখলিত পাৰ্টি আমাৰ ইয়াতে নিয়মানুবৰ্তিতা আছে আমাৰ শৃংখলাবোধ আছে আমাৰ ইয়াতে ইজনক সিজনৰ প্ৰতি সন্মান আছে গতিকে বিজেপিত সেইবিলাক নহয় ভূপেন বৰাই নিজৰ দলটোৰ কথা ভাবক তেওঁলোকৰ তাতে 7 দলীয় উপকণ্ডল আছে 7 দলীয় উপকণ্ডল মানে 7 গ্ৰুপছ আছে এটা গ্ৰুপ অলৰেডি গৈ পেলাই ক'ত যোগদান কৰিলে তৃণমূল কংগ্ৰেছত যোগদান কৰিলে এতিয়াও 6টা আছে
ভূপেন বৰা ডাঙৰীয়া ক'ৰবাত কেতিয়াবা অসহায়ভাৱে কয় মোক দলৰ বাকীসকলে সহায় নকৰে। মোৰ হাতততো গোটেইখিনি ইনফৰমেশ্যনে থাকে। মানে ভূপেন বৰা ডাঙৰীয়া অসহায়ভাৱে সকলোতে স্বীকাৰোক্তি দিয়ে যে মোক আমাৰ দলৰ বাকীসকলে সহায় নকৰে। কিয় নকৰে? তেওঁলোকৰ কাজি আছে কাৰণে। বিজেপিৰ বিষয় বিজেপিৰ কথা চিন্তা কৰিব নালাগে। বিজেপি খুব ভাল এটা শৃংখলা থকা দল। এতিয়া বিজেপিত কোনো ধৰণৰ বিসম্বাদ নহয়। হ'বই নোৱাৰে। চাওক, এটা কথা মই আকৌ কৈছিলোঁ, সেইখিনি সময়ত আপুনি গোটেই ভাৰতবৰ্ষৰ চাওক, নৰ্থ ইষ্টৰ বাকীখন ৰাজ্যৰ আপুনি PPE কিটৰ দাম চাওক, চেনিটাইজাৰৰ দাম চাওক, তাতকৈ অসমৰ ডেফিনেটলি দাম কম আছিলে। মই আপোনাক আকৌ কৈছোঁ, সেইটোতো সম্ভৱ নহয়। অসম গভৰ্ণমেণ্টে কেফ এটা কৰি দিছিলে যে ইমান 250 টকাৰ ওপৰত দাম ল'ব নোৱাৰিব। কিন্তু মই আকৌ কৈছোঁ, ইউ প্লিজ গ' টু দ্য আদাৰ ষ্টেটছ অফ দ্য country and see the details, you will get to know Assam was in the lower places. So, মই আপোনাক কোনটো কৈছোঁ, আমি লোৱাই নাই, কি হ'ল আমাৰ কি মতলব আছে? যদি লৈছোঁ ক'ৰবাত প্ৰমাণ এটা উলিয়াই দিয়ক। মই আপোনাক আকৌ কৈছোঁ, চাওক, সেইখিনি সময়ত PPE কিটৰ কথা আপোনালোকেতো কষ্টত ঘূৰি আছিলে, বাকী সকলোতো ঘৰত সোমাই আছিলে, যাৰ আপোনালোকৰ ক'ভিডৰ প্ৰতি প্ৰত্যেকজন আপোনালোকৰ কণ্ট্ৰিবিউশ্যন আছে। ক'ভিড মহামাৰীৰ সাংবাদিকসকলৰ প্ৰত্যেকজনৰ কণ্ট্ৰিবিউশ্যন আছে। যিসকলৰ একো কণ্ট্ৰিবিউশ্যন নাই, যিসকলে মানুহক বিপদে পৰিচালিত কৰিছিল, তেওঁলোকে এতিয়া হুলস্থুল কৰি আছে। এতিয়া মই আকৌ আপোনাক কৈছোঁ, যেতিয়ালৈকে গভমেণ্টৰ পৰা এটকাও দিয়া নহয়, কেলেংকাৰী হ'বই নোৱাৰে। কোনোবা কোৰ্টত যাওক, মইতো বাৰে বাৰে কৈ আছোঁ, সেইটো কিয় সাহস নকৰে? মই আকৌ কৈছোঁ, গভমেণ্টৰ পৰা এটকাও যোৱা নাই, ইট মিনছ কেলেংকাৰী নহয়। লোৱা নাই, আমি লোৱা নাই, মানে আনিছিলেতো হয়, মই স্বীকাৰ কৰিছোঁ। সেইখিনি সময়ত PPE কিটৰ অৱস্থাটো কি আছিলে আপুনি কওকচোন? কিন্তু সেইখিনি যেতিয়া আমাৰ সকলোৱে ক'লে, আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াটো আপোনাৰ চেনেলতে মই উলিয়াই দিব পাৰোঁ, সেইখিনি সময়ত ওলাই আছে, এইখিনি সময়তে আছে যে মোৰ আপোনালোকে টুইটাৰত ফেচবুকত চাব, মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেইখিনি সময়তে ঘোষণা কৰিছিল, তেতিয়া মুখ্যমন্ত্ৰী তেখেত নাছিলে, তেতিয়াই ঘোষণা কৰিছিল এইখিনি আমি ব্যৱহাৰ নকৰোঁ। সেইখিনিতো ৰেকৰ্ড আছে, অন ৰেকৰ্ড আছে, মই এতিয়া দেখাই দিব পাৰোঁ, অন ৰেকৰ্ড আছে। তেতিয়াই কৈছিলোঁ আমি ব্যৱহাৰ নকৰোঁ, আৰু ব্যৱহাৰ কৰা নাই, পইচা গভমেণ্টৰ পৰা লোৱাই যোৱা নাই, সেইটো কেনেকৈ কেলেংকাৰী হ'ব পাৰে? এইবিলাক হৈছে মনে সজা কল্পনাপ্ৰসূত আৰু দুষ্ট প্ৰকৃতিৰ মানুহৰ এইবিলাক চিন্তাধাৰা। চাওক, এইটো চাওক, এইটো দ্য নিউ ইণ্ডিয়া এক্সপ্ৰেছত নিউজ ওলাইছিলে, দি নিউ ইণ্ডিয়া এক্সপ্ৰেছ, ডেটটো হৈছে 18 এপ্ৰিল 2020। চি নিউ ইণ্ডিয়া এক্সপ্ৰেছ, ডেটটো হৈছে 18 এপ্ৰিল 2020। Assam decides not to use 50,000 PPE kits imported from China. Hold. It is in record. Again, I am telling you. Yes, wait. এখন হ'ল Deccan Herald, I think. Just a second. এখন Deccan Herald. It was a news in 18 April 2020 in Deccan Herald. Right? দেখিছে? তাতে কোৱা হৈছে Assam not to use PPE kits from China. আৰু কিবা ক্লেৰিফিকেশ্যন লাগিব? 2 বছৰ আগত আমি কৈছোঁ, যেতিয়াই ফেচবুক টুইটাৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক বহুতে কৈছিলে এইখিনিৰ প্ৰতি সন্দেহ আছে, অলপ ডাউটফুল। আমাৰো স্পেচিয়েলিষ্টসকলে ক'লে যিহেতু ডাউটফুল আমি ইউজ কৰিব নালাগে, দেন অনলি অনাৰেবল CM told in the press. ৰাইট? এতিয়া মই অসমৰ মিডিয়াত আহোঁ। 19 এপ্ৰিল 2020, 19 এপ্ৰিল 2020, চাওক, it was published in DY 365. তাতে স্পষ্টভাৱে কোৱা আছে, এখন মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰেছ মিটৰ ফটো, তাতে কোৱা হৈছে চীনৰ পৰা অহা PPE কিট চৰকাৰে এতিয়াই গ্ৰহণ নকৰে। ৰাইট? আৰু কিবা ক'ব লাগিব? এইটো 19 এপ্ৰিল 2020। আমি আপোনালোকক
মই সেইটো লৈ আমাক নিজক গ্লৰিফাই কৰা নাই কোভিড-19ৰ সময়ত অসমৰ ডক্টৰসকল নাৰ্ছসকল আনকি আপোনালোক অসমৰ প্ৰত্যেকটো বিভাগৰ কৰ্মচাৰীসকল আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই দিনে ৰাতিয়ে কাম কৰিছিল আই ৱাজ অলছ' এ লিটল পাৰ্ট অফ ডেট মুভমেণ্ট মই এটা সৰু অংশ আছিলোঁ মই এই মোৰ এই ৰুমটোৰ ছাইডৰ ৰুমটোত মই 3 মাহ তলত শুইছিলোঁ মোৰ ওপৰত মোৰ মা মোৰ শাহুমা মোৰ ল'ৰা ছোৱালী আৰু মোৰ ৱাইফ থাকে যাবলৈ ভয় খাওঁ তলত শুইছিলোঁ সৰু এটা ৰুমত 10x12 ৰুম এটাত মই 3 মাহ শুইছিলোঁ এই ছাইডৰ ৰুমটোতে আছে কিয় কৰিছিলোঁ অসমৰ ৰাইজৰ কাৰণে যদি কিবা এটা কৰিব পাৰোঁ মই আকৌ কৈছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই 4 মাহ ভালকৈ হয়তো খোৱাই নাছিলে 2 ঘণ্টাৰ ওপৰত 3 ঘণ্টাৰ ওপৰত খোৱাই নাছিলে তাৰ পাছত এনেকৈ যদি মনে সজা দুষ্ট প্ৰকৃতিৰ কথা কৈ মানুহক কষ্ট দিলে সেইটো মানৱ জাতিৰ কাৰণে ক'ৰবাত নহয় ক'ৰবাত ক্ষতিকাৰক তো এইখিনিয়ে মোৰ ক'ব লাগে থেংক ইউ I don't know. See, I have clarified. I have evidence. I have all datas. I have challenged them to go to the court. Thank you.